হাই গাইজ, আজি মোৰ লগত আছে এজন ভাইটি। সেই ভাইটিয়ে মানে এইটো কি বুলি কয়, এইটো মানে এই পাজেলটো অতি সোনকালে মানে এইটো ঠিক কৰি দিব পাৰে, সকলোখিনি মিলাই দিব পাৰে। তো ভাইটিয়ে এইটো দেখুৱাই দিব কেনেকৈ কৰে, আৰু ইয়াৰ টেলেণ্টটো অলপমান চাই লওক। ভাইটিৰ নাম হৈছে বঞ্জিত ৰায়, আৰু ভাইটিয়ে নৱোদয় বিদ্যালয়ত পঢ়ি আছে। কৈ দিয়ে কোন ক্লাছত? ক্লাছ 8ত পঢ়ে ভাইটিয়ে। তো ভাইটিয়ে এতিয়া দেখুৱাই দিব। সেকেন্ডৰ পাৰ হ'ল কিন্তু চাওক, ভাইটিয়ে পূৰা 1 মিনিট 2 মিনিটমানৰ ভিতৰত এইটো সম্পূৰ্ণ কৰি দেখুৱালে। চাই লওক, ফিনিছ একদম কমপ্লিট। চাৰিওফালে কালাৰটো মানে ঠিক কৰি দিলে। তো এইটো আছিল ভাইটিৰ টেলেণ্ট, আৰু কি ক'ম আৰু, এইটো মইতো নোৱাৰিমেই এইটো কৰিব। দেখিলেই ইমান টাইম সময় লাগে, মানে 1 মিনিট 2 মিনিট মানেই লাগে প্ৰায়। তো একবাৰ ধৰতো মই এবাৰ কৰি চাওঁ। এবাৰ কৰি চাওঁ ইমান মানুহৰ ভিতৰত হয় নেকি। এতিয়া এইটো হল মিছল হৈ গ'ল। এতিয়া মই এইটো ঠিক কৰি পাৰিম নে নাই। লগ ভাইটিৰ লগত এইটো খেলি ভাল লাগিল, মজা লাগিল। তো নেক্সট টাইম আৰু নতুন নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিম, আৰু থেংক ইউ।
থেংক ইউ ফৰ ৱাচিং বাই বাই